Borketri Joykhagor Lauthor Stito Honkormatov High School at Azokando. Bidalor Dorja Tsuri Lipile Mati. PDP'r Obohelor Folote Joykhagor Stito Honkormatov High School at Bare Bare, Suri Kandor Kotona Kongotito. Zila Prokakonok Rajohua Hompotu Nidapota Pradan Kori Boloyu, Aban Bidalor Kotipoikor. Nalbari Zilla Borketri Homostri Antorgot Joykhagor Lauthor Stito Honkormatov High School at Juanika Sure Solali Lutpat. Bidaloy Dorjar Tolakati Sure Loigol Computer Laboratory Aru Science Laboratory Tinihon Dorja Bhangi Aru Tolakati Kutharit Hongzuk Toka Solaro Kebato Battery Surikore. Anhate Onenno Kisu Kamogri Londo Bondo Kore Sure. Duepot Kamogrio Suri Honde Kotipoikor. ইতিমধ্যে বিদ্যালয় কর্তৃপক্ষই মুকালমুয়া আরক্ষী থানাত এজাহাৰ দাখিল কৰিছে যোৱা 7 তাৰিখে নিখাও বিদ্যালয়খনৰ খিৰিকি ভাঙি বিদ্যালয়খনৰ কেইবাখনো ফেন চুৰি কৰিছিল সুৰে বিদ্যালয় কর্তৃপক্ষই যোৱা 8 তাৰিখেও মুকালমুয়া আরক্ষী থানাত এজাহাৰ দাখিল কৰিছিল যদিও সুৰ ধৰিবলৈ বা চুৰি সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম নহল আরক্ষী আনহাতে জিলা প্ৰশাসনে বিদ্যালয়সমূহত পুলিচ পেট্ৰলিংৰ ব্যৱস্থা কৰি ৰাজহুৱা শিক্ষানুষ্ঠানসমূহৰ সম্পত্তিক নিৰাপত্তা দিয়াৰ বাবেও আহ্বান জনাইছে নলবাৰী জিলা অধিবিদ্যা পৰিষদৰ সম্পাদক তথা শংকৰমাধৱ হাইস্কুলৰ প্ৰধান শিক্ষক কৃষ্ণকান্ত মহন্তৰ লগতে বিদ্যালয় কৰ্তৃপক্ষই অঞ্চলটোৰ ভিডিপি বাহিনীৰ এক্টিভি একেবাৰে শূন্য বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে বিদ্যালয়খনৰ প্ৰধান শিক্ষকে জিলা প্ৰশাসনক পুলিচ পেট্ৰলিং আৰু ভিডিপি বাহিনী পহৰাৰ সুব্যৱস্থা কৰিবলৈও আহ্বান জনাইছে বিদ্যালয় কৰ্তৃপক্ষই নলবাৰীৰ পৰা অমৰজ্যোতি বৈশ্যৰ প্ৰতিবেদন অল আসাম নিউজ 30 নমস্কাৰ আমাৰ শংকৰমাধৱ হাইস্কুলত যোৱা ৰাতি আমাৰ কম্পিউটাৰ লেবৰেটৰী আছে ছায়েন্স লেবৰেটৰী আছে আমি আহি দেখোঁ যেতিয়া আজি ৰাতিপুৱা স্কুল আছে আমি ৰাতিপুৱা আহি দেখোঁ যে কম্পিউটাৰ লেবৰেটৰী ছায়েন্স লেবৰেটৰী তিনিখন দৰ্জা ভাঙিছে তালা কাটিছে আমাৰ ভিতৰতো তালা ব্যৱস্থা আছে গ্ৰিল আছে এই সকলোখিনি কাটি তালা ভাঙি আমাৰ এই কম্পিউটাৰ লেবৰেটৰীৰ পৰা বেটাৰী আমাৰ ছ'লাৰ ছিষ্টেম আছে ইয়াতে বেটাৰী কেইবাটাও বেটাৰী ইয়াৰ পৰা চুৰি হয় আৰু ইয়াতে আমি অন্যান্য কিছু সামগ্ৰীও আছে সেই সামগ্ৰীখিনিও লণ্ডভণ্ড কৰিছে দুই একৰ হয়তো তাৰ পৰাও নোহোৱা হৈছে গতিকে সেইখিনি আমি প্ৰত্যক্ষ কৰোঁ যেতিয়া স্কুলত আমি শিক্ষক গোটে আমাৰ লগত যিখিনি আছে ষ্টাফ এইটো এটা এই ক্ষেত্ৰত আমি ইতিমধ্যে মুকালমুৱা থানাত এজাহাৰ দাখিল কৰিছোঁ পুলিচ আহিম বুলি কৈছে কিন্তু এতিয়ালৈকে আহি পোৱা নাই আমি আশা কৰি আছোঁ ৰৈ আছোঁ তেখেতসকলে অহালৈকে এই ক্ষেত্ৰত এটা তাৰিখে ৰাতিও আমাৰ এই বিদ্যালয়ৰ পৰা ফেন চুৰি কৰিছিলে খিৰিকি ভাঙি পেলাই ভিতৰত সোমাই ফেন চুৰি কৰিছিলে এই সন্দৰ্ভতো আমি যোৱা 8 তাৰিখে থানাত অৱগত কৰাইছিলোঁ এজাহাৰ দাখিল কৰিছিলোঁ তেখেতসকলে আহি এটা অনুসন্ধান কৰিছিলে কিন্তু এতিয়ালৈকে কিন্তু আমি কোনো চুৰ ধৰা পৰিলক্ষিত হোৱা নাই গতিকে আমাৰ আশা কৰিম যে যিহেতু এইটো ৰাজহুৱা অনুষ্ঠান শিক্ষানুষ্ঠান এই শিক্ষানুষ্ঠানৰ যিখিনি সম্পত্তি সেই সম্পত্তিখিনি নিৰাপত্তা দিয়াটো আমি ভাবিম যে পুলিচ প্ৰশাসনৰ দায়িত্বৰ ভিতৰত পৰে আৰু এই যিয়ে দুৰ্বৃত্ত আছে বা চুৰ আছে তেওঁলোকক নিশ্চয় ধৰি এটা শাস্তি দিব লাগে নহ'লে আমাৰ ৰাজহুৱা অনুষ্ঠানবিলাক আৰু সম্পত্তিবিলাক বিনষ্ট হৈ থাকিব আৰু ছাত্ৰ সমাজ চাফাৰ কৰিব যাৰ ফলত নেকি ভৱিষ্যতে যিখিনি সুবিধা হ'ব লগা আছিল এই ছাত্ৰখন এই অঞ্চলৰ ছাত্ৰ ছাত্ৰী বঞ্চিত হ'ব কাৰণ আমাৰ স্কুলখনত যথেষ্ট প্ৰায় 6 শতাধিক ছাত্ৰ ছাত্ৰী আছে এই 6 শতাধিক ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ বাবে বঞ্চিত হ'ব গতিকে এই ক্ষেত্ৰত আৰু এটা কথা উল্লেখ কৰিব লগা আছে যে এটা ভিডিপি বাহিনী আছে আমি জনাত এই ভিডিপি বাহিনীৰ কিন্তু যিটো এক্টিভিটি একেবাৰে শূন্য আমাৰ গাঁৱৰ অঞ্চলৰ ভিতৰতে হওক বা এই ৰাজধানী অঞ্চলতে হওক কোনোদিন আমি ভিডিপি পহৰা দেখা পোৱা নাই সেই অঞ্চলৰ ৰাইজৰ লগতো মই কথা পাতি চাইছোঁ যে কেতিয়া ভিডিপি পহৰা দিয়ে নেকি কিন্তু এতিয়ালৈকে আমি কোনো সকলোৱে কৈছোঁ যে নাই ভিডিপি আমি দেখাই নাই কিন্তু আমি শুনামতে যে থানাৰ অন্তৰ্গত থানাৰ পৰিচালনাতে ভিডিপি বাহিনী এটা আছে ভিডিপি বাহিনীয়ে যথেষ্টখিনি সুবিধাও পায় চৰকাৰীভাৱে এই সুবিধা পাৰিলে তেওঁলোকে কিন্তু এইটো বাস্তৱত যিটো পহৰা দিব লাগে সেইটো কৰাৰ পৰিলক্ষিত হোৱা নাই মই হিচাপতে পুলিচ প্ৰশাসন লগতে জিলা প্ৰশাসনক অনুৰোধ কৰিম যাতে ভিডিপিটোও যাতে সক্ৰিয় কৰে আৰু পুলিচ প্ৰশাসনে তেওঁ সক্ৰিয় হয় পুলিচ পেট্ৰলিঙো যাতে চলে বিশেষকৈ এই ৰাজহুৱা অনুষ্ঠানবিলাকৰ প্ৰতিষ্ঠানবিলাকত যাতে বিশেষকৈ শিক্ষা প্ৰতিষ্ঠান অনুষ্ঠানবিলাকত যাতে গুৰুত্ব দিয়ে এইখিনি সম্পত্তি ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰু দোষী বা চুৰক কৰায়ত্ব কৰি বিধি ব্যৱস্থা লোৱাৰ কাৰণে পুনৰবাৰ দাবী তথা অনুৰোধ উত্থাপন কৰিছোঁ